হে গাইজ মই বিপন গগৈ মই তোমালোক সকলোকে আমাৰ ইউটিউব চেনেল অসমীয়া শ্ৰেণীৰ কথালৈ স্বাগতম জনাইছোঁ আজি আমি এই ইউটিউব চেনেলত হায়াৰ ছেকেণ্ডেৰীৰ ফাৰ্ষ্ট ইয়েৰ ফিজিক্সৰ চেপ্তাৰ নম্বৰ ফ'ৰ ম'চন ইন এ প্লেনটত ডিছকাছ কৰিম আজি আমি ডিছকাছ কৰিবলগীয়া টপিকটো হৈছে যে কি ইউনিট ফেক্টৰ আমি কি চাইছিলোঁ যেতিয়া আমি টাইপ অফ ভেক্টৰ মোক চাইছিলোঁ তেতিয়া আমি তাত সৰুকৈ কি পঢ়িছিলোঁ ইউনিট ফেক্টৰৰ কথা কৈছিলোঁ হয়নে আজি আমি কি কৰিম সেই ইউনিট ফেক্টৰৰ কথাটো অলপ ডিটেইলত ডিচকাছ কৰিম ঠিক আছে এতিয়া আমাক কি কৈছে ইউনিট ফেক্টৰ আমি ডেফিনেশ্যনটো চাই লওঁ কি হয় যে কি এই ইউনিট ভেক্টৰ ইজ এ ভেক্টৰ অফ ইউনিট মেগনিটিউড ড্ৰন ইন দ্য ডাইৰেকশ্যন অফ এ গিভেন ভেক্টৰ মানে কি কি বুলি কৈছে যে ইউনিট ভেক্টৰটো কি হ'ব এটা ভেক্টৰ হ'ব যিটো কি হ'ব যাৰ মেগনিটিউডটো ইউনিট মানে ইউনিট মেগনিটিউট মানে কি হ'ব ওৱান হ'ব ঠিক আছে মানে কি যাৰ মেগনিটিউডটো ওৱান হ'ব আৰু কি বুলি কৈছে ড্ৰ'ন ইন দ্য ডাইৰেকশ্যন অফ এ গিভেন ভেক্টৰ আৰু আমাৰ যিটো ভেক্টৰ দি থৈ থাকিব তাৰ ডাইৰেকশ্যনত কি থাকিব আমাৰ সেই ইউনিট ভেক্টৰটোত থাকিব এতিয়া ধৰি লোৱা আমাৰ এটা ভেক্টৰ আছে পি ভেক্টৰ বুলি ধৰি লওঁ আমি ঠিক আছে এইটো ধৰি লওক আমাৰ পি ভেক্টৰ হ'ব এতিয়া আমি এই ভেক্টৰটোত ইউনিট ভেক্টৰ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম এতিয়া কি হ'ব ইউনিট ভেক্টৰ হ'বলৈ হ'লে কি হ'ব মেগনেটটো ইউনিট হ'ব লাগিব মানে কি ওৱান হ'ব লাগিব এতিয়া আমি সেইকাৰণে কি কৰিম এই ভেক্টৰটোৰ পৰা এটা আমি অংশ এনেকৈ কাটি ল'ম মানে কি এটা অংশ ল'ম যাৰ আমাৰ কি হ'ব মেগনেটিউটটো ওৱান হ'ব মানে কি হ'বটো আমাৰ এইটো ইউনিট মেগনেটিউট হ'ব ঠিক আছে আৰু কি হ'ব ইয়াৰ ডাইৰেকশ্যনটো সদায় কি হ'ব এই পি ভেক্টৰটো ডাইৰেকশ্যনতে হ'ব ঠিক আছে মানে এই পি ভেক্টৰটো যিটো ডাইৰেকচন আছে সেই ডাইৰেকশ্যনটো হ'ব কি আমাৰ ইউনিট ভেক্টৰটো ডাইৰেকশ্যন হ'ব আৰু ইয়াকে কি বুলি কোৱা হয় আমাৰ ইউনিট ভেক্টৰ বুলি কোৱা হয় আৰু ইয়াক আমাৰ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয় ইয়াক আমাৰ ৰিপ্ৰেজেণ্ট কৰা হয় যে কি এই পি আৰু কি হ'ব আমি ইয়াৰ কেপ হ'ব ঠিক আছে আমাৰ এই কেপৰ সহায়ত ইয়াক কি কৰা হ'ব ডাইৰেকশ্যনটো বুজোৱা হয় ঠিক আছে মই বুজাইছিলোঁ যে কি ডাইৰেকশ্যনটো কি বুজোৱা হয় সদায় ডাইৰেকশ্যনত সদায় কি থাকিব আমাৰ কেপ থাকিব হয়নে এতিয়া আমাৰ ইউনিট ফেক্টৰটো কি কৰা হয় এনেকৈ কোনোবা এটা ভেক্টৰ কি থাকে ডাইৰেকশ্যনত থাকিব আৰু সেই ভেক্টৰটোৰ পৰা আমাৰ কি কৰিব লাগিব আমি এটা ইউনিট মেগনিটিউড ল'ব লাগে ঠিক আছে আমি তাকে কি বুলি ক'ম ইউনিট ভেক্টৰ বুলি কওঁ ঠিক আছে এতিয়া আমাৰ কি হয় যেতিয়া আমি কোনোবা এটা তোমাৰ কি হয় ভেক্টৰ আমি ৰিপ্ৰেজেণ্ট কৰোঁ তেতিয়া আমি কি লিখোঁ ভেক্টৰটো যে ভেক্টৰ ইকুৱেল কি হয় আমাৰ মেগনিটিউড ইণ্ট আমাৰ কি হয় ডাইৰেকচন হয়নে এতিয়া তোমালোকে সদায় মনত ৰাখিবা যে আমাৰ ইউনিট ভেক্টৰটোৱে সদায় কি দিব আমাৰ যে ই ডাইৰেকশ্যন ৰিপ্ৰেজেণ্ট কৰে ঠিক আছে যিহেতু ইয়াৰ কি হ'ব মেগনিটিউডটো ওৱান হ'ব হয়নে আৰু মেগনিটু ওৱান হোৱাৰ লগতেও কি হয় ই এটা ভেক্টৰৰ ডাইৰেকশ্যন মুভ কৰে যে সেইকাৰণে কি কৰিব সদায় আমাৰ এই ইউনিট ভেক্টৰটোৱে আমাক এটা ডাইৰেকশ্যন বুজাব আমাৰ ই কোনটো ডাইৰেকশ্যনত আছে ঠিক আছে এতিয়া আমাৰ ইয়াত কি হয় কি কৰা হয় আমাৰ যেতিয়া ভেক্টৰটো বুজোৱা হয় তেতিয়া তাক মেগনিটিউড আৰু ডাইৰেকশ্যনৰ হাত বুজোৱা হয় ধৰি লওঁ এতিয়া আমি কি এই পি ভেক্টৰটো ধৰি লওঁ ভেক্টৰটো পি বুলি ঠিক আছে ইয়াক আমি কেনেকৈ বুজাম যে ইয়াৰ মেগনিটিউট পি ভেক্টৰটো মেগনিটিউত কিহেৰে বুজোৱা হয় যে আমি এই পি ভেক্টৰটোত মডুলাছ ইউজ চাইন ইউজ কৰোঁ সেইকাৰণে কি হয় মেগনিটিউটোত মানে কি সেই পি ভেক্টৰটোৰ লেংটো বুজাই যে হয়নে আৰু সেই লেংটো বুজাবলৈ আমি কি কৰিব লাগিব এই পিটোক আমি কি কৰিব লাগে মডুলেছ চাইন ইউজ কৰিব লাগে হয়নে মানে কি মদ পি ঠিক আছে এতিয়া আমি ইয়াত ডাইৰেকশ্যন কি ইউজ কৰিম যিহেতু কি পি ভেক্টৰটোক মেগনিট ডাইৰেকশ্যনৰ ভাত বুজোৱা হয় আমি ইয়াত ডাইৰেকশ্যনটো কি ইউজ কৰিম যিহেতু আমি দেখিছিলোঁ যে কি এই আমি ইয়াত কি পাইছিলোঁ এটা ইউনিট ভেক্টৰ পাইছিলোঁ আৰু এই ইউনিট ভেক্টৰটো কি কৰা হয় যে ইয়াৰ এই ভেক্টৰটো কি হয় এটা অংশ হয় অংশ আমি কি কাটি লৈছিলোঁ আৰু তাৰ কি মেগনেট কি ধৰিছিলোঁ ওৱান ধৰিছিলোঁ হয়নে আৰু কি হৈছিলে তাৰ ডাইৰেকশ্যনটো সেই ভেক্টৰটো ডাইৰেকশ্যন আছিলে এতিয়া যদি আমি কি কৰোঁ ইয়াত যদি এই ডাইৰেকশ্যনৰ জেগাত যদি আমি এই ইউনিট ভেক্টৰটো বহাই দিওঁ তেতিয়া আমাৰ এই পি ভেক্টৰটো বুজাবনে বুজাব কাৰণ কেলৈ যিহেতু আমাৰ কি হৈছে মেগনেটটো আছে ইয়াত পি মানে কি হ'ব এই ভেক্টৰটোৰ লেংথ হৈছে এইটো ইয়াৰ লগত যদি আমি এটা ভেক্টৰ যদি কি কৰি দিওঁ মাল্টিপ্লাই কৰি দিওঁ আকৌ এইটো যদি এটা ভেক্টৰ হয় এইটো ভেক্টৰ হোৱাৰ লগতে আমাৰ কি থাকিলে ইয়াৰ ইউনিট ইউনিট মেগনিটিউডো আছে ইয়াৰ মেগনিটিউডো আছে হয়নে আৰু ইয়াত কি আছে ডাইৰেকশ্যনো আছে এতিয়া কি হৈ গ'ল আমাৰ যিহেতু কি আছে আগতে এটা মেগনিটিউট আছেই ইয়াৰ লগত যদি আমি বেলেগ এটা মেগনেট যদি বেলেগ এটা যেতিয়া ভেক্টৰ মাল্টিপ্লাই কৰিম তেতিয়া কি হ'ব তাৰ মেগনেটৰ লগত এইটো মেগনিট মাল্টি মাল্টিপ্লাই হয় কি হ'ব মেগনিটটো বেলেগ হৈ যাব কিন্তু আমাৰ ইয়াৰ এইটো ক্ষেত্ৰত কি হ'ব যেতিয়া আমি কি কৰিম এই ইউনিট ভেক্টৰটো ইয়াত ইউজ কৰিম তেতিয়া আমাৰ কি হ'ব আমি জানো যে ইউনিট ভেক্টৰ মেগনেটটো কি হয় সদায় ওৱান হয় আৰু ডাইৰেকশ্যনটো কি হয় আমাৰ সেই পি ভেক্টৰটো যিটো ডাইৰেকশ্যন আছে সেইটো ডাইৰেকশ্যন আমাক কি সেই ইউনিট ভেক্টৰটো থাকে এতিয়া আমি যিহেতু সেই ভেক্টৰটো কি কৰিছোঁ ৰিপ্ৰেজেণ্ট কৰিছোঁ সেইকাৰণে আমি কি কৰোঁ এই মেগনিটিউটোৰ লগত এই ডাইৰেকশ্যনৰ জেগাত আমি কি ইউজ কৰিব পাৰোঁ এই ইউনিট ভেক্টৰটো ইউজ কৰিব পাৰোঁ আৰু কি আৰু যেতিয়া আমি এই ইয়াক ইউজ কৰিম কি হ'ব তাৰ মেগনিটো যিহেতু ওৱান হ'ব ওৱানৰ লগত এই মেগনেটটো মাল্টিপ্লাইকৈ যাব সেই আগৰ মেগনিটিউটোৱে থাকিব আৰু লগতে ই কি যাব আমাৰ ডাইৰেকশ্যনটো যাব সেইকাৰণে আমাৰ কি কৰা হয় এটা ভেক্টৰ এনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয় আৰু ইয়াত আমাৰ কি হ'ব এই পি টোৱে আমাৰ কি হ'ব ইয়াত ইউনিট ভেক্টৰ ঠিক আছে বুজি পালা সেইকাৰণে কি হ'ব এই যে আমি ডাইৰেকশ্যনত লিখোঁ যে ফ'ৰ হ'লে এফ ইকুৱেলটো কি হয় মদ অফ এফ ইনটো এফ কেব লিখোঁ যে সেই এফ কেপটো আমাৰ কি হ'ব এতিয়া ইয়াত ইউনিট ফেক্টৰ হ'ব ঠিক আছে আমি ইয়াত যিহেতু পি থৈছোঁ সেইকাৰণে পি কেব লিখিছোঁ আৰু মানে কি ইউনিট ফেক্টৰ আমি ইয়াত যেতিয়া মাল্টিপ্লাই কৰিম তেতিয়া কি হ'ব ইয়াৰ মেগনেটটো যিহেতু ওৱান হ'ব আৰু এই মেগনিটিউটটো ইয়াৰ মেগনিউটটো কি মাল্টিপ্লাই হয় ছেইম মেগনিটিউতে থাকিব আৰু ই লগতে কি বুজায় ডাইৰেকশ্যনটো যিহেতু বুজায় সেইকাৰণে আমাক এই ফেক্টৰটোৰ কাৰণে ই কি বুজাব দিয়া মেগনিটিউটো বুজালটোৱে আৰু ডাইৰেকশ্যনটো বুজালেটোৱে ঠিক আছে সেইকাৰণে কি বুলি কোৱা হয় যে ইউনিট ফেক্টৰে কি ৰিপ্ৰেজেণ্ট কৰে আমাৰ ডাইৰেকশ্যন ৰিপ্ৰেজেণ্ট কৰে বুলি কোৱা হয় যিহেতু ইয়াৰ মেগনিউট টু ওৱান হয়নে মেগনিট ওৱান মানে কি ইয়াৰ লগত মাল্টিপ্লাই যি আছিলে সেইটো আহি যাব আৰু যিহেতু থাকি গ'ল কি ডাইৰেকশ্যন সেইকাৰণে আমাক কি কোৱা হয় যে ইউনিট ফেক্টৰে আমাৰ ডাইৰেকশ্যন ৰিপ্ৰেজেণ্ট কৰে ঠিক আছে সেইকাৰণে ইয়াত আমি কি লিখিব পাৰোঁ যে ইউনিট ফেক্টৰ ৰিপ্ৰেজেণ্ট কিয় আমাৰ ডাইৰেকশ্যন ঠিক আছে মানে কি বা আমাৰ ইউনিট ফেক্টৰ ডাইৰেকশ্যন ৰিপ্ৰেজেণ্ট কৰে হ'ল এতিয়া আমি ইউনিট ফেক্টৰটো ফাইন কৰা এটা ফৰ্মুলা আছিলে আমি যোৱা যেতিয়া আমি কি চাইছোঁ টাইপ অফ ফেক্টৰ চাইছিলোঁ তেতিয়া আমি লিখিছিলোঁ যে কেনেকৈ লিখিছিলোঁ যে ইয়াৰ পৰাই লিখিব পাৰিম যে পি কেপটো কি হয় ইউনিট ফেক্টৰ হয় ইয়াতো ইউনিট ফেক্টৰটো আমি কেনেকৈ উলিয়াম এই মডুলাছ অফ পিটো ইয়াল লৈ গুচি যাম হয়নে মানে কি হ'ব পি ভেক্টৰ ডিভাইডেড বাই কি হ'ব মডুলাছ অফ পি বাকী মদ পি ঠিক আছে মানে কি হ'ব ইয়াত আমাৰ ভেক্টৰ থাকিলে কি হ'ব মেগনিটিউতাৰ ডাইৰেকশ্যন দুইটা থাকিব আৰু ইয়াত আমাক কি বুজাই মেগনিটিউত বুজাই মেগনিটিউড মেগনিটিউড কেঞ্চেল হৈ আমাক কি থাকি যাব আল্টিমেটলি ডাইৰেকশ্যন থাকি যাব মানে কি হয় সেইকাৰণে এই পি ভেক্টৰটো আমি কি বুজাব ডাইৰেকশ্যন বুজাব ঠিক আছে মানে কি হ'ব সদায় এতিয়া যে আমাৰ এটা ইউনিট ফেক্টৰে আমাক কি ৰিপ্ৰেজেণ্ট কৰিব সদায় ডাইৰেকশ্যনটো ৰিপ্ৰেজেণ্ট কৰে বুজি পালা ইমানলৈকে ঠিক আছে হ'ল এতিয়া তোমালোকে কচোন যে আমাৰ কি হ'ল ইউনিট ফেক্টৰটোৱে ডাইৰেকশ্যন কি ৰিপ্ৰেজেণ্ট কৰে এতিয়া আমাৰ জেনেৰেলি যদি ক'বলৈ যাওঁ তেতিয়া আমাৰ ইউনিট ফেক্টৰ আমাৰ আমি কিমান কেইটা আমি ইউনিট ফেক্টৰ পাব পাৰোঁ কচোন তোমালোকে যে ধৰি লোৱা কি হ'ব সেইটো এটা পইণ্ট ঠিক আছে ইয়াৰ পৰা কি হ'ল আমাৰ ভেক্টৰটো ৰিভিজন কৰা মানে কি ইয়াৰ পৰা আমাৰ ভেক্টৰ এটা কি হয় আৰম্ভ হয় ঠিক আছে এতিয়া আমাৰ কি হ'ব সেই ভেক্টৰটো কি হ'ব পাৰে আমি এইটো ডাইৰেকশ্যন আঁকিব পাৰোঁ হয়নে এইটো ডাইৰেকশ্যন আঁকিব পাৰোঁ এইটো ডাইৰেকশ্যনতো পাৰোঁ এনেকৈ পাৰোঁ এনেকৈ পাৰোঁ মানে কি পাৰোঁ অসংখ্য আমি ডাইৰেকশ্যনত কি কৰিব পাৰোঁ এটা ভেক্টৰ আঁকিব পাৰোঁ হয়নে মানে কি এই ডাইৰেকশ্যনটো আমাক কি বুজায় ইউনিট ভেক্টৰ বুজায় হয়নে এতিয়া কি হ'ব আমাক যদি কেতিয়াবা কোনোবাই সোধে যে কি আমাৰ ইউনিট ভেক্টৰ কিমান আছে তেতিয়া আমি কি বুলি ক'ব পাৰিম যে আমাৰ ইনফাইনাইট নাম্বাৰ অফ কি থাকিব আমাৰ ইউনিট ভেক্টৰ থাকিব ঠিক আছে মানে কিসকল আমি এটা এই পইণ্টটোৰ পৰা কি কৰিব পাৰিলোঁ অসংখ্য ডাইৰেকশ্যনত কি মুভ কৰিলে হয়নে যিহেতু ডাইৰেকশ্যন এই পইণ্টটোৰ পৰা এই পইণ্টটো হৈছে ইনিচিয়েল পইণ্ট আৰু কি হয় ভেক্টৰ এটা ইনিচিয়েল পইণ্টৰ পৰা কি ওলাই যায় আৰু তো কি কাৰ চিণ্ডেলা কি বুজায় তাৰ ডাইৰেকশ্যনটো বুজায় যিহেতু আমি কি এটা ভেক্টৰ আমি যিকোনো ডাইৰেকশ্যন এনেকৈ আঁকিব পাৰোঁ হয়নে কোনোবাখন স্পেচত এখন প্লেনত সেইকাৰণে আমি কি ক'ব পাৰোঁ যে আমাৰ ইনফাইনাইট নাম্বাৰ অফ কি পাওঁ আমি ইউনিট ভেক্টৰ পাম কিন্তু কি হ'ব যদি আমাক কি কৈ দিয়ে যে ৰেক্টেংগুলাৰ কৰ্ডিনেট ছিষ্টেমৰ কথা যদি কৈ দিয়ে তেতিয়া আমি ক'ম যে কি কেইটা পাম আমি তোমালোকে যে পোৱা যায় কি আই কেব জে কে পাওঁ কে কেব ৰেক্টেংগুলাৰ কৰ্ডিনেট চিষ্টেমত আমি কি পাম সেইকাৰণে তিনিটা ইউনিট ভেক্টৰ পাম সেইকেইটা কি হ'ব আমাৰ ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰ বুলি ক'ম আৰু সেইকেইটাই আমাৰ কি হ'ব আই কেব জে কে পাওঁ কে কেব ঠিক আছে এতিয়া জেনেৰেলি যদি আমি ক'বলৈ যাওঁ যে কি হ'ব আমাৰ যে আমাৰ আমি কি পাম ইনফানিট নাম্বাৰ অফ কি পাম ইউনিট ভেক্টৰ পাম কিন্তু যদি আমাক কি কয় দিয়া যে ৰেক্টেংগুলাৰ কৰ্ডিনেট চিষ্টেম বা তোমালোকে ক'ব পাৰা যে কি অৰ্থগ'নেল বুলি ক'ব পাৰা ঠিক আছে সেই অৰ্থগ'নেল ইউনিট ভেক্টৰ কেইটা চে যদি সোধে তেতিয়া আমি কি ক'ম যে তিনিটা আছে আৰু সেইকেইটা কি হ'ব যে আই কেফ জে কেব আৰু কে কেপ এতিয়া অহা আমি চাওঁ যে আই কেফ জে কে কেনেকৈ আহিলে মানে তাৰ অৰ্থটো কি হয় ঠিক আছে এতিয়া হ'ল এইটো মোহাৰি দিওঁ এতিয়া তোমালোকে লিখি লোৱা যে কি ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰছ ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰ ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰছ বা ইয়াক কি বুলি কোৱা হয় অৰ্থগনেল ইউনিট ভেক্টৰ বুলি কোৱা হয় দেই অৰ্থগনেল ইউনিট ভেক্টৰ হ'ব এতিয়া আমি কি ক'ব লাগিব যেতিয়া ৰেক্টেংগুলাৰ ইউনিট ফেক্টৰচ বুজাবলৈ যাম তেতিয়া আমি কি ক'ব লাগিব ইয়াত আমি ৰেক্টেংগুলাৰ কৰ্ডিনেট ছিষ্টেম মানে কি কৰিম কনচিডাৰ কৰিম ঠিক আছে আমি ইয়াত কি কৰিম ৰেক্টেংগুলাৰ কৰ্ডিনেট ছিষ্টেম কনচিডাৰ কৰিম এই ধৰি লোৱা এক্স ধৰি লোৱা ৱাই ধৰি লোৱা জেদ ঠিক আছে এতিয়া আমি কি কৰিলোঁ ইয়াত ৰেক্টেংগুলাৰ এটা কৰ্ডিনিং ছিষ্টেম আমি কি কৰিলোঁ কনচিডাৰ কৰিলোঁ ইয়াক ৰেক্টেংগুলাৰ কৰ্ডিন চিষ্টেম বুলি কেলে কোৱা হয় যিহেতু কি হয় এক্স এক্স আৰু ৱাই এক্সৰ মাজত কি হয় এটা ৰেক্টেংগুল আহে আৰু কি হ'ব ৱাই আৰু জেডৰ মাজত এটা কি হয় ৰেক্টেংগুল আহে ঠিক তেনেকৈ এক্স আৰু জেডৰ মাজত কি হয় এটা ৰেক্টেংগুল আহে আৰু ইহঁতৰ প্ৰত্যেকৰ মাজৰ কি হ'ব আমাৰ এই এক্স ৱাই ৱাই জেড আৰু জেড এক্স সিহঁতৰ মাজৰ তোমাৰ এংগলটো কি হ'ব নাইণ্টি ডিগ্ৰী হ'ব ঠিক আছে সেইকাৰণে কি কোৱা হয় তাক অৰ্থগ'নেল বুলিও কোৱা হয় দেই অৰ্থগ'নেল মানে কি হৈছে মিউচুৱেলি পাৰপেণ্ডিকুলাৰ মানে কি এই এক্স আৰু ৱাই ৱাই জেড জেড আৰু এক্স মানে কি হ'ব গোটেইকেইটা এডাল এডাল আনডালৰ কি হ'ব মিউচুৱেলি পাৰপেণ্ডিকুলাৰ হয় সেইকাৰণে তাক কি বুলি কোৱা হয় অৰ্থগ'নেল বুলি কোৱা হয় ঠিক আছে হ'ল এতিয়া বুজি পালা মানে কি হ'ব এইটো এইটো নাইণ্টি ডিগ্ৰী এইটো তেনেকৈ নাইণ্টি ডিগ্ৰী ঠিক তেনেকৈ এইটো কি হ'ব আমাৰ নাইণ্টি ডিগ্ৰী ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া আমাৰ ৰেক্টেংগুলাৰ ইউনিট ফেক্টৰ বুলি বুজাবলৈ গ'লে আমি কি কৰিম কি হ'ব ধৰি লোৱা আমাৰতো এটা কৰ্ডিনেট ছিষ্টেম থ্ৰী ডাইমেনচনেল ৰেক্টেংগুলাৰ কৰ্ডিনেট ছিষ্টেম যে আমাক ক'লে যে এটা পইণ্ট দিয়া আছে এইটো ধৰি লোৱা এটা পইণ্ট পি হ'ল আৰু ইয়াৰ আমাৰ কৰ্ডিনেটকেইটা দিয়া আছে তোমাৰ ধৰি লোৱা টু ফ'ৰ ছিক্স ঠিক আছে আমাক কি ক'লে আমাক এই অৰিজিন অ'ৰ পৰা এইটো অৰিজিন এই অৰিজিন অ'ৰ পৰা আমাক কি ক'লে এই পইণ্টটোলৈ আমাক যাবলৈ গ'লে ঠিক আছে এতিয়া আমি কি ক'ম যে আমি এই অৰিজিনৰ পৰা যদি এই পইণ্ট পিটোলৈ যাবলৈ হয় তেতিয়া আমি কি ক'ব লাগিব যে আমি কি কৰিম যে টু ইউনিট আমি কিহত যাম এক্স এক্সিছত যাম তাৰপিছত আমাৰ কি হ'ব আকৌ ফ'ৰ ইউনিট আমি কিহত যাম ৱাই এক্সিছত যাব লাগিব ঠিক তেনেকৈ ছিক্স ইউনিট কিহত আহিব লাগিব আমি ছিক্স ইউনিট জেড এক্সিছত আহিব লাগিব তেতিয়া আমি কি পাম এই পইণ্টটোত পাম মানে কি এই পইণ্টটো পামগৈ মানে কি হ'ব আমি এই পি পইণ্টটো পাবলৈ হ'লে কি হ'ব যে টু ইউনিট এলং কি হ'ব আমাৰ এক্স ডাইৰেকশ্যন যাব লাগিব টু ইউনিট এলং এক্স ডাইৰেকশ্যন বা এক্স এক্সিছ তাৰপিছত কি হ'ব আমাৰ ফ'ৰ ইউনিট কি হ'ব ফ'ৰ ইউনিট এলং কি হ'ব আমাৰ ৱাই ৱাই ডাইৰেকশ্যন যাব লাগিব ঠিক তেনেকৈ আমাৰ কি হ'ব যে ছিক্স ইউনিট এলং কি হ'ব আমাৰ জেড ডাইৰেকশ্যন আহিব ঠিক আছে তোমালোকে বুজি পালা এতিয়া আমাক যদি সোধাই যে কি আমি তেতিয়া কি ক'ম যে কি আমি সেই পি পইণ্টটো পাবলৈ হ'লে আমি টু ইউনিট এক্স ডাইৰেকশ্যন যাব লাগিব থ্ৰী ইউনিট ফ'ৰ ইউনিট ৱাই ডাইৰেকশ্যন যাব লাগিব ছিক্স ইউনিট জেড ডাইৰেকশ্যন দেখিব লাগিব হ'ল আকৌ আমাক যদি আৰু এটা বেলেগ পইণ্ট দি দিয়ে ধৰি লোৱা তোমাক এটা পইণ্ট দিছে যে কি ক'লে পইণ্টটো ধৰি লওক তুমি থ্ৰী ওৱান ফাইভ এনেকৈ যদি তোমাক এটা পইণ্ট দি দিয়ে তেতিয়া আমাক যদি এইটো পইণ্টৰ কাৰণে কি এই অৰিজিনটোৰ পৰা যদি আমাক যাবলৈ কয় তেতিয়া আমি কি ক'ম যে থ্ৰী ইউনিট আমি এক্স ডাইৰেকশ্যন যাব লাগিব ৱাই ওৱান ইউনিট আমি ৱাই ডাইৰেকশ্যন যাব লাগিব ঠিক তেনেকৈ আকৌ কি ফাইভ ইউনিট আমি কি হ'ব লাগিব সেই জেড ডাইৰেকশ্যন আহিব লাগিব তেতিয়াহে আমি কি পাম সেই পইণ্টটো পামগৈ এতিয়া আমাৰ কি হয় যেতিয়া আমাক এনেকৈ কোনোবা এটা পইণ্টৰ কথা সোধে তেতিয়া আমাৰ কি হয় ইয়াৰ যেতিয়া আমি পজিশ্যনটো কম তেতিয়া আমাৰ প্ৰত্যেকবাৰে কি ক'ব লাগে যে ইমান ইউনিট আমি এক্স ডাইৰেকশ্যন যাম ইমান ইউনিট ৱাই ডাইৰেকশ্যন যাম আকৌ ইমান ইউনিট জেড ডাইৰেকশ্যন যাম সেই সকলোবোৰ আমি কৈ থাকিব লাগিব বাৰে বাৰে ঠিক আছে সেইকাৰণে কি কৰিলে আমি যাতে বাৰে বাৰে এনেকৈ এক্স ডাইৰেকশ্যন ৱাই ডাইৰেকশ্যন জেড ডাইৰেকশ্যন তেনেকৈ আমাক কৰিবলগীয়া কৈ থাকিবলগীয়া নহয় সেইকাৰণে আমাক কি কৰিলে যে এই যে এক্সিছকেইডাল আছে সেই এক্সিছকেইডাল কি কৰিলে এটা এটা ইউনিটত প্ৰত্যেককে কি ভাগ কৰিলে মানে কি এনেকৈ ওৱান ইউনিট ওৱান ইউনিটকৈ কি কৰিলে গোটেইকেইটাক ভাগ কৰিলে ঠিক আছে ঠিক তেনেকৈ এইফালে ওৱান ইউনিটকৈ কি কৰিলে ভাগ কৰিলে নে কি হ'ল ওৱান ইউনিটকৈ ভাগ কৰিলে মানে কি হ'ব প্ৰত্যেকৰে কি হ'ব ডিফাৰেঞ্চ টু আমাৰ ওৱান মানে কি মেগনেট টু ওৱান আমাৰ ঠিক আছে আৰু কি কৰিলে আমাৰ ইয়াৰ এই নাম দিলে কি যিহেতু এটা ইউনিটক আই কেপ দিলে এক্স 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 ডাইৰেকশ্যন বা এক্স এক্সিছৰ যিমানখিনি কি হ'ব আমাৰ ডিভিজন আছে সেই প্ৰত্যেকটো ডিভিজনকে কি কৰিলে প্ৰত্যেকটো ইউনিটকে আই কেফ নাম দিলে ঠিক আছে ইয়াক কি কৰিলে আই কেফ দিলে আই কেপ তেনেকৈ কি হ'ল আই কেফ দিলে মানে কি এক্স ডাইৰেকশ্যনৰ বা এক্স এক্সিছৰ প্ৰত্যেকটো ইউনিটকে কি কৰিলে আই কেপ হিচাপে কি নামাকৰণ কৰিলে ঠিক তাৰপিছত কি কৰিলে আমাৰ এই ৱাই এক্সিছৰ ফালে যিখিনি ইউনিট আছে আমাৰ যিখিনি ইউনিট আমি কাটি লোৱা হ'ল সেই প্ৰত্যেকটো ইউনিটকে কি কৰিলে জে কেফ হিচাপে নাম দিলে ঠিক আছে এইটো দিলে তোমাৰ জে কেফ এইটো জে কেফ প্ৰত্যেকটো ইউনিটে আমাৰ কি হৈ গ'ল জে কেফ ঠিক আছে এনেকৈ তোমাৰ ধৰি লোৱা জে কেফ প্ৰত্যেকটো ইউনিট আমাৰ কি হ'ল জে কেফ হৈ গ'ল এইফালে ঠিক তেনেকৈ কি হৈ গ'ল আমাৰ জেড ডাইৰেকশ্যনৰ যোনখিনি আমাৰ কি আছে ইউনিট আছে আমি কাটি কাটি লোৱা হ'ল সেই প্ৰত্যেকটো ইউনিটকে কি কৰিলে আমাৰ কে কেফ হিচাপে নাম দিলে ঠিক আছে মানে কি কৰিলে কে কেফ কে কেফ কে কেফ হ'ল আমাক কি কৰিলে সেইকাৰণে প্ৰত্যেক এক্সিছকে কি কৰিলে এটা এটা ইউনিটত এনেকৈ ইউনিট ইউনিট হিচাপে কি কৰিলে ভাগ কৰিলে আৰু প্ৰত্যেকটো ভাগকে কি কৰিলে এক্স এক্সি এক্স ডাইৰেকশ্যনৰ বা এক্স এক্সিছক আই কেফ হিচাপে নাম দিলে আৰু কি ৱাই এক্সিছৰ বা ৱাই ডাইৰেকশ্যনৰ যিখিনি আমাৰ ইউনিট আছিলে সেইখিনি প্ৰত্যেককে এটা এটা ছেগমেণ্টক বাকী এটা এটা ডিভিজনক জে কেফ হিচাপে নাম দিলে আৰু জেট এক্সিছৰ এটা এটা ডিভিজনক বা সেই ইউনিটক কে কেফ হিচাপে নাম দিলে ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া আমাৰ কি হ'ব মানে আমি যদি ইয়াত বুজাওঁ কি আই কেফ মানে কি হ'ল আমাৰ যে আই কেফ মানে ওৱান ইউনিট এলং পজিটিভ এক্স ডাইৰেকশ্যন হয়নে মানে কি হ'ব আমাৰ এই আই কেপৰ কাৰণে ডাইৰেকশ্যনটো ফিক্স হৈ গ'ল এতিয়া ফিক্স ডাইৰেকশ্যনটো কি হ'ব আই কেপৰ কাৰণে পজিটিভ এক্স ডাইৰেকশ্যন ঠিক আছে তাৰপিছত জে কেপ মানে কি হ'ব আমাৰ যে ওৱান ইউনিট এলং কি হ'ব আমাৰ পজিটিভ ওৱাই ডাইৰেকশ্যন হয়নে ঠিক আছে মানে জে জে কেবটো আমাৰ কি হ'ল প্ৰত্যেকটো ইউনিট কি হ'ব ওৱান ইউনিট মানে কি ওৱান হয় প্ৰত্যেকটো মানে ছেগ ছেগমেণ্টৰ কি হ'ব আমাৰ মেগনিটটো ওৱান ওৱানকৈ হ'ব সেইকাৰণে কি হৈছে ওৱান ইউনিট বুলি কৈছে ঠিক তেনেকৈ কি হ'ব আমাৰ কে কেপটো কি হ'ব সদায় ওৱান ইউনিট এলং পজিটিভ জেড ডাইৰেকশ্যন ঠিক আছে ইমানলৈকে বুজি পালা মানে কি কৰিলে আমাৰ যাতে কি হ'ব এনেকৈ ডাইৰেকশ্যনৰ কথা যাতে বুজাই থাকিবলগীয়া নহয় সেইকাৰণে কি কৰিলে আমাৰ এই গোটেইকেইডাল এখিচকে ইউনিট ইউনিটকে কি কৰিলে আমাৰ ডিভিজন কৰিলে ওৱান ইউনিট ওৱান ইউনিটকে কি কৰিলে ডিভিজন কৰিলে আৰু প্ৰত্যেকটো ওৱান ইউনিটকে কি কৰিলে ই আই কেফ এক্স এক্সিছৰ ফালে আই কেফ হিচাপে নাম দিলে ৱাই এক্সিছৰ ফালে জে কেফ হিচাপে নাম দিলে আৰু জেড এক্সিছৰ ফালে কি কৰিলে কেক হিচাপে কেকেপ হিচাপে কি কৰিলে নাম দিলে এতিয়া যদি আমাক কয় যে কি এই টু আই কেব আমি টু আই কেপ বুলি ক'লে সদায় গম পাব লাগিব যে কি যিহেতু পজিটিভ এক্সট্ৰেকশ্যনৰ ফালে কি হ'ব আমাৰ আই কেপটো থাকিব মানে কি আই কেপৰ ডাইৰেকশ্যনটো সদায় পজিটিভ এক্স হ'ব আৰু কি হ'ব লাগিব জে কেপৰ ডাইৰেকশ্যনটো সদায় পজিটিভ ৱাই হ'ব আৰু কে কেপৰ ডাইৰেকশ্যনটো সদায় কি হ'ব পজিটিভ জেড হ'ব ঠিক আছে যদি মাইনাছ আহে তেতিয়া গম পাব যে মাইনাছ এক্স ডাইৰেকশ্যনৰ কথা কৈছে ঠিক আছে হ'ল আৰু যদি আমাক কৈ দিয়ে আমি এপাক কি ক'ব পাৰোঁ যে ফ'ৰ জে কেব যাব ফ'ৰ জে কেব মানে কি হ'ব আমাৰ যে ফ'ৰ ৱাই ডাইৰেকশ্যনত কি হ'ব ফ'ৰ যাব ঠিক আছে ফ'ৰ ইউনিট যাব কি ৱাই ডাইৰেকশ্যনত ফ'ৰ জে কেব মানে কি জে কেবটো কি হয় এটা ইউনিট হয় ওৱান ইউনিট এলং ৱাই ৱাই ডাইৰেকশ্যন হয়নে জে কেবটো হৈছে ওৱান ইউনিট এলং ৱাই ডাইৰেকশ্যন সেইকাৰণে কি হ'ব যে ফ'ৰ জে কেব যেতিয়া কৈ দিব আমি গম পাব লাগিব যে কি আমি ফ'ৰ ইউনিট কি হ'ব এই ৱাই এক্সিছত যাব লাগিব ঠিক আছে ঠিক তেনেকৈ যদি আমাক কৈ দিয়ে কি যে ছিক্স ইউনিট এলং ছিক্স কে কেপ মানে কি হ'ব ছিক্স ইউনিট এলং কি হ'ব কে কে বাকী জেড ডাইৰেকশ্যন ঠিক আছে মানে কি হ'ব বাৰু টু ইউনিট এল এলং এক্স ডাইৰেকশ্যনত আমি কি বুলি ক'ব পাৰোঁ টু আই কেব বুলি ক'ব পাৰোঁ হয়নে আৰু কি হ'ব ফ'ৰ ইউনিট এলং ৱাই ডাইৰেকশ্যন মানে কি ফ'ৰ জে কেব বুলি ক'ব পাৰোঁ আৰু তেনেকৈ কি ছিক্স ইউনিট এলং জেড ডাইৰেকশ্যন বুলি ক'লে আমি কি বুলি ক'ব পাৰোঁ ছিক্স কে কেপ মানে কি হ'ব যে আমি গম পাব লাগিব যে যেতিয়া আমাক আমি দেখি যাওঁ যে কি আই কেপৰ কথা কৈছে তেতিয়া আমি গম পাম যে কি আমি এক্স এক্সিছৰ ফালে আমি ইমানটা ইউনিট যাম মানে কি আই কেপ আগত যিটো ইউনিট থাকিব সিমান ইউনিট আমি যাম বাকী অকল যদি আই কেপ কয় তেতিয়া আমি জানিব লাগিব যে আই কেপ মানে আছে এটা ইউনিট মানে কি তাৰ মেগনিটিউড টু ওৱান মানে কি ওৱান ইউনিট ঠিক আছে এতিয়া আৰু যদি কৈ দিয়ে কি জে কেবৰ কথা কৈ দিয়ে তেতিয়া আমি গম পাব লাগিব ৱাই ডাইৰেকচনৰ ফালে আমাৰ যিমানখিনি ইউনিট ইয়াৰ আগত থাকিব সেইটো ইউনিট আমি যাব লাগিব আৰু অকল যদি জে কেপৰ কথা কয় তেতিয়া আমি জানিব লাগিব যে কি ৱাই এক্সিছৰ ফালে ওৱান ইউনিট ঠিক আছে আৰু যদি কে কেপৰ কথা কয় তেতিয়া আমি জানিব লাগিব যে জেট এক্স হ'লে এটা ইউনিট আৰু যদি ইয়াৰ আগত যদি কি ভে ভেলু দি থৈ থাকে মানে কি ইমানটো ইউনিট আমি কি কি হ'ব লাগিব জেট এক্স হ'লে আহিব লাগিব সেইকাৰণে কি কৰিলে আমাক এনেকৈ ইমান দীঘলকৈ লিখি থোৱাতকৈ এনেকৈ সৰু সৰু নামেৰে কি কৰিলে নামাকৰণ কৰি ল'লে ঠিক আছে যিহেতু কি বুজি আছে এইটো আই কেপ আই কেপৰ কি আছে এতিয়া এটা ইউনিটো আছে ডাইৰেকশ্যন আছে দেখিছেনে ঠিক তেনেকৈ জে কেপ জে কেপৰ ইউনিটটো কিমান মানে ইউনিট মানে কি মেগনিটটো কিমান ওৱান আৰু ডাইৰেকশ্যনটো কি পজিটিভ হয় ডাইৰেকচন ঠিক তেনেকৈ কি কেপৰ কাৰণে কি ইউনিট বা মেগনিটটো কিমান ওৱান ইউনিট মানে কি এইটো মেগনিট বজাব সেইকাৰণে কি মেগনিট কিমান হ'ল ওৱান আহিলে আৰু ডাইৰেকশ্যনটো কি জেট মানে আমি ক'ব পাৰোঁনে কি যে আই কেপ জে কেপ আৰু কে কেপ এইকেইটাই আমাক কি বজাব ইউনিট ফেক্টৰ বজাব কাৰণ কেলৈ ইহঁতৰ মেগনিটিউট টু ওৱান আৰু ইহঁতৰ কি আছে এটা এটা ফিক্স ডাইৰেকশ্যন আছে হয়নে সেইকাৰণে আমাক কি বুলি কোৱা হয় যে কি আই কে জে কেপ কে কেপ আৰ ইউনিট ভেক্টৰচ আৰু কি ইউনিট ভেক্টৰচ হ'ব ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰছ দেই ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰছ বা তোমাক ক'ব পাৰা অৰ্থগনেল বুলিও ক'ব পাৰি দেই অৰ্থগণেলো হ'ব একেটাই অৰ্থগনেল মানে কি মনত ৰাখিব সদায় মিউচুৱেলি পাৰপেণ্ডিকুলাৰ যিহেতু সেই এক্স এক্সিছ ৱাই এক্সিছ আৰু জেড এক্সিছ গোটেইকেইডাল কি হৈছে এডাল এডাল আণ্ডাৰলৈ কি হৈছে আমাৰ মিউচুৱেলি পাৰপেণ্ডিকুলাৰ আছে সেইকাৰণে আমি ইয়াক কি বুলি ক'ব পাৰোঁ অৰ্থগনেল ইউনিট ভেক্টৰ সেইকাৰণে কি বুলি ক'ব পাৰে অৰ্থগনেল ইউনিট ভেক্টৰ বুজিলা এতিয়া বুজি পালা নহয় আই কেব জে কেব কে কেব কি হয় কেলে অৰ্থগণৰ ইউনিভেক্টৰ বুলি কোৱা হয় ঠিক আছে বা ৰেক্টেংগুলাৰ ইউভেক্টৰ বুলি কোৱা হয় এতিয়া তোমালোকে মনত ৰাখিবা যেতিয়া তোমালোকে আই কেব দেখিবা তেতিয়া মন ৰাখিবা যে কি ইয়াৰ ডাইৰেকশ্যনটো কি কৈছে পজিটিভ এক্স ডাইৰেকশ্যনৰ কথা কৈছে বাকী এক্স এক্সিছৰ কথা কৈছে পজিটিভ আৰু যদি কি দেখা জে কেব দেখা তেতিয়া গম পাব যে কি পজিটিভ ৱাই ডাইৰেকশ্যন বা পজিটিভ ৱাই এক্সিছৰ কথা কৈছে আৰু যদি কি দেখা কে কেব দেখা তেতিয়া গম পাব যে কি আমাক কি কৈছে জেড এক্সিছৰ কথা কৈছে বাকী পজিটিভ জেড এক্সিছৰ কথা কৈছে ঠিক আছে এইখিনি আছিলে কি তোমালোকৰ ইউনিট ফেক্টৰৰ কথা আৰু তোমালোকে এটা কথা মনত ৰাখিবা এই যে আই কেপ জে কেপ আৰু কে কেপ এইকেইটা যে এইকেইটা আমাৰ ইকুৱেল হ'বনে তোমালোক কোৱাচোন আই কেপ ইকুৱেল জে কেপ ইকুৱেল কে কেপ আমি এইকেইটা ইকুৱেল বুলি লিখিব পাৰোঁনে পাৰিম জানো নোৱাৰোঁ কাৰণ কেলৈ ইহঁতৰ কি হৈছে আমাৰ মেগনিটিউডটো ছেইম হয়নে মেগনিটিউটো আমাৰ কিমান ওৱান ইউনিট ইয়াতো মেগনিটিউড ওৱান ইউনিট ওৱান ইয়াতো কিমান মেগনিটিউট আমাৰ ওৱান ইউনিট আছে কিন্তু আমাৰ কি হৈছে যে ইহঁত ডাইৰেকশ্যনকেইটা বেলেগ বেলেগ আমাৰ কি হ'ব লাগিব এইকেইটা ইকুৱেল হ'ব লাগিব মানে কি এইকেইটা ইকুৱেল ভেক্টৰ হ'ব লাগিব যিহেতু ইয়াত ইকুৱেল চাইন আছে আৰু এইকেইটা কি হয় এটা ইউনিট ভেক্টৰ হয় আৰু আমাৰ ইকুৱেল ভেক্টৰ হ'বলৈ আমাৰ কি হ'ব লাগিব তাৰ মেগনেটিউটটোও চেইম হ'ব লাগিব আৰু কি হ'ব লাগিব ডাইৰেকশ্যনটো ছেইম হ'ব লাগিব আৰু যিহেতু আমাৰ কি মেগনেটটো ছেইম আছে কিন্তু কি নাই ডাইৰেকশ্যনটো ছেইম নাই মানে কি আই কেবৰ কাৰণে পজিটিভ এক্স ডাইৰেকশ্যন জে কেবৰ কাৰণে পজিটিভ ৱাই ডাইৰেকশ্যন আৰু কে কেবৰ কাৰণে কি আছে পজিটিভ ডাইৰেকশ্যন আছে সেইকাৰণে কি হ'ব আমাৰ এই আই কেপ জে কেপ কে কেপ ইউনিট ভেক্টৰকেইটা ইকুৱেল নহয় কেতিয়াও ঠিক আছে সেইকাৰণে আমি ইয়াক কি লিখিব নোৱাৰোঁ ইকুৱেল বুলি লিখিব নোৱাৰোঁ সেইকাৰণে আমি এনেকৈ কাটি দিম ঠিক আছে কিন্তু আমি কি লিখিব পাৰিম যে আই কেপ মদ আই কেপ ইকুৱেল টু বা মডুলাছ আই কেপ আৰু কি ইকুৱেল মডুলাছ জে কেপ ইকুৱেল মডুলাছ কে কেপ মানে কি হ'ব আমি যেতিয়া মডুলাছ ল'ম তেতিয়া আমাৰ কি হ'ব আমাৰ ডাইৰেকশ্যনৰ কথাটো নাহে সেইকাৰণে আমি কি কৰিব পাৰোঁ যেতিয়া আমি মডুলাছ ল'ম আমি জানো যে কি ইয়াৰ মেগনিটিউডটো কথা কৈছে আৰু আমি জানো যে কি মেগনিটিউড প্ৰত্যেকৰে কি ওৱান হয় সেইকাৰণে আমি কি ইয়াক কেনেকৈ লিখিব পাৰোঁ ঠিক আছে আৰু ইয়াক এনেকৈ লিখিব লাগিব হ'ব মানে ডাইৰেক্ট ইকুৱেল বুলি লিখি নিদিবা যদি মেগনেটিউটটো বহোৱা বাকী মডুলাৰ চাইন ইউজ কৰা তেতিয়া আমি কি কৰিব পাৰিম ইকুৱেল বুলি লিখিব পাৰিম ঠিক আছে এইখিনি আছিলে তোমালোকৰ ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰৰ কথা এতিয়া আমাক যে কি কৈছে এই পজিশ্যন যে দি থোৱা আছে এই পজিশ্যনটো কি এই অৰিজিনৰ সাপেক্ষে যদি কি কয় আমাক ৰিপ'ৰ্ট কৰিবলৈ কয় তেতিয়া আমি এই অ'ৰ পৰা পি লৈ যিটো ভেক্টৰ পাম সেই ভেক্টৰটোক আমি কি বুলি কওঁ আমি টাইপ অফ ভেক্টৰত চাইছিলোঁ সেইটো আছিলে কি আমাৰ প'শ্যন ভেক্টৰ আছিলে হয়নে মানে কি আছিলে এই অ'ৰ পৰা পি লৈ আমাৰ যি ভেক্টৰ হ'ব সেই ভেক্টৰটো আমাৰ কি পইচন ভেক্টৰ আৰু আমি এই অ' পি বা এই পিচন ভেক্টৰটোক আমি কেনেকৈ লিখিম যে কি লিখিম এতিয়া পইচিশ্যন ভেক্টৰটো কি হ'ব আমাৰ অ' পি মানে কি হ'ব পজিশ্যন অফ পইণ্ট পি উইথ ৰেচপেক্ট টু অৰিজিন অ' হয়নে তাক আমি কেনেকৈ লিখিব লাগিব মানে কি টু এইটো টু কি আছে এক্সট্ৰা এক্সনত টু গৈছে মানে কি টু ইউনিট গৈছে সেইকাৰণে আমি কি লিখিম টু আই কেপ লিখিম প্লাছ ৱাই ডাইৰেকশ্যন কিমান গৈছে ৱাই ডাইৰেকশ্যন আমাৰ ফ'ৰ ইউনিট গৈছে সেইকাৰণে কি লিখিম ফ'ৰ জে কেব লিখিম সেইকাৰণে কি লিখিলোঁ ফ'ৰ জে কেব আৰু ঠিক তেনেকৈ কি জেড ডাইৰেকশ্যন আমাৰ কিমান আহিলে ছিক্স ইউনিট আহিছে সেইকাৰণে আমি কি লিখিম প্লাছ ছিক্স কে কেব এনেকৈ আমি কি কৰিম এটা ভেক্টৰ লিখিম ঠিক আছে বুজি পালা এনেকৈ কি কৰা হয় আমাৰ ৰেক্টেংগুলাৰ ইউনিট ভেক্টৰবোৰ ডিফাইন কৰা হয় আৰু ইউনিট ভেক্টৰ কি বুজি পালা তোমালোকে ঠিক আছে বুজি পালা নহয় মুঠতে তোমালোকে মনত ৰাখিবা এই যে আই কেব জে কেব আৰু কে কেব ইহঁতৰ কি ইউনিট প্ৰত্যেকৰে ইউনিট নহয় মেগনিটিউট ঠিক আছে ওৱান ইউনিট হয় মেগনিটিউটটো মানে কি মেগনিটিউটটো সদায় ইউনিটি হয় মানে কি ওৱান হয় ওৱান ইউনিট ঠিক আছে আৰু আই কেবটো এক্স ডাইৰেকশ্যন থাকে পজিটিভ এক্স ডাইৰেকশ্যন জে কেফটো পজিটিভ ৱাই ডাইৰেকশ্যন থাকে আৰু কে কেবটো পজিটিভ জেড ডাইৰেকশ্যন থাকিব ঠিক আছে এনেকৈ কি কৰা হয় এই ইউনিট ভেক্টৰসমূহ ডিফাইন কৰা হয় হ'ব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সম্প্ত কৰিছোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয় আৰু তোমালোক যদি এই চেনেলটো নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেলাইকনটো প্ৰেছ কৰি দিবা যাতে এই চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হয় তেতিয়া তাত তোমালোকে নটিফিকেশ্যন পাই যাব ঠিক আছে তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সম্প্ত কৰিছোঁ বাই এণ্ড টেক কেয়াৰ